So what's up everybody, hello and welcome back to my YouTube channel. So আজি মই আছো Tezpur SK Bajaj showroom আৰু আজি হৈছে 12 February আৰু 2026 ৰ 12 February আজি হয়। তো ইয়াতে বহুতে ধুনিয়া এটা অফাৰ দিয়া হৈছে NS 400 Pulsar 220 N250 আৰু RS 200 ত কিছুমান অফাৰ্স আছে। তোমালোকে 5400 ৰ এটা ৰাইডিং জেকেট পাবা। এইকেখন বাইকৰ ভিতৰত কোনো এখন বাইক পাৰচেজ কৰিলে তোমালোকে এই অফাৰটো পাবা আৰু ফ্ৰী ৰাইডিং জেকেট আছে 5400 ৰ আৰু তোমালোকে ল'ব পাৰা RS 200 যত নেকি এইটো অফাৰ अवेलेबल আছে NS 400 ত अवेलेबल আছে Pulsar 220 ত अवेलेबल আছে আৰু N250 যেটো মডেল হয় তাতো তোমালোকে এইটো অফাৰ পাবা আৰু এই অফাৰটো কেৱল ফেব্ৰুৱাৰী মাহলৈকেহে আছে গতিকে তোমালোকে জলদি কৰা যদি তোমালোকে ফেব্ৰুৱাৰী মাহতে এটো মাহতে মানে যদি তোমালোকে কোনো এখন বাজাজৰ বাইক ল'ব খুজিছা 200cc সেগমেন্টত হক বা 400cc সেগমেন্টত হক বা 250cc সেগমেন্টত হক তো তোমালোকে এবাৰ বাজাজ শোৰুমত আহি সোৱা চেক কৰিব পাৰা ইয়াতে ধুনিয়া এটা অফাৰ দিয়া হৈছে আৰু ইয়াতে তোমালোকে এই অফাৰটো পাবা ৰাইডিং জেকেটটো এটা ভাল বস্তু যেহেতু সেফটিটো ইম্পৰ্টেন্ট তো সেফটিটো সদায় আগতে থাকিব লাগে গতিকে ৰাইডিং জেকেট এটা তোমালোকে পাবা লগতে আৰু বাইক কেখনৰ বিষয়ে তোমালোকক কিনো কম বাইক কেখন বহুতে ধুনিয়া তোমালোকে জানাই অলৰেডি RS 200 ল'ব পাৰা ইয়া ফিৰ তোমালোকে ল'ব পাৰা NS 400 আৰু N250 220 এইকেইটা অফাৰ পাবা আৰু এপিনে এটা মই তোমালোকক দেখাই দিও এপিনে এটা অফাৰ আছে লগতে এটো হৈছে কেশ ডিসকাউন্ট অফাৰ ইয়াতে তোমালোকে কোনো ধৰণৰ ৰাইডিং জেকেট নোপোৱা কিন্তু এই যেটো নতুন মডেল আহিছে 2026 ত পালসাৰৰ 150 মডেল দুটা ভেৰিয়েন্টৰ সৈতে আহিছে এটা সিঙ্গেল ডিস্ক মডেল আৰু এটা টুইন ডিস্ক মডেল তো ইয়াতে তোমালোকে কেশ ডিসকাউন্ট পাবা 2000 ৰ এটো তোমালোকে যদি পাৰচেজ কৰা বাইকটো তেতিয়া তোমালোকে ইয়াৰ লগত পাবা আৰু ইয়াত কোনো ধৰণৰ তেনেকুৱা একো অফাৰ নাই ইয়াতে কোনো ধৰণৰ ৰাইডিং জেকেট নাই আকৌ এবাৰ ভালকে কৈ দিছো তো ইয়াত তোমালোকে কেৱল কেশ ডিসকাউন্ট পাবা 2000 ৰ আৰু তোমালোকে যদি এই বাইকবোৰৰ বিষয়ে ভালকে জানিব খুজিছা কি ইয়াৰে অন ৰোড প্ৰাইস আছে এক্সশোৰুম প্ৰাইস আছে তো কন্টাক্ট কৰিব পাৰা ডেসক্ৰিপচনত শোৰুমৰ ডিটেইলছ এড্ৰেছ কন্টাক্ট নাম্বাৰ দিয়া হৈছে তো তাৰ পৰা তোমালোকে কন্টাক্ট কৰা আৰু কোনো এখন বাইক ইয়াৰ পৰা পাৰচেজ কৰা এই বাইকবোৰৰ ভিতৰত যদি তোমালোকে লোৱা 200cc সেগমেন্টত আৰু 400cc সেগমেন্ট 220 আৰু 250cc সেগমেন্টত এতিয়াহে তোমালোকে ৰাইডিং জেকেট পাবা ইয়াতে দিয়া আছে সোৱা ইয়াতে ফ্ৰী ৰাইডিং জেকেট বুলি নাই জেকেট বুলি দিয়া আছে তো এয়া লুক তোমালোকে চাই লোৱা ধুনিয়াকে ইয়াতে দিয়া হৈছে আৰু এই অফাৰটো কেৱল তোমালোকে ফেব্ৰুৱাৰী মাহলৈকেহে পাবা ফেব্ৰুৱাৰী মাহৰ পিছত আহিলে তোমালোকে নোপোৱা তো এটো আছিল ভিডিওটো যদি ভাল লাগিলে তেতিয়াহলে লাইক এটা কৰি দিবা কমেন্ট কৰিবা শেয়াৰ কৰি দিবা সকলোকে লগৰ ফ্ৰেন্ডছবোৰৰ সৈতে তো আজিলৈ লৈছো বিদায় লগ পাম সোনকালে এটা নতুন ভিডিওৰ সৈতে তেতিয়ালৈকে বাই বাই গাইস টেক কেয়াৰ